প্ৰায় দুহেজাৰ বছৰ ঐতিহ্যৰে পুৰণি অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিয়াৰ বাবে মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু এই ক্ষেত্ৰত এক বলিষ্ঠ ভূমিকা লৈ গোটেই বিষয়টো আগবঢ়াই লৈ যোৱা অসমৰ মুখ্যমন্ত্ৰী মহোদয় তেখেতৰ এই যি বলিষ্ঠ পদক্ষেপ এই পদক্ষেপে অসমীয়া ভাষাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত বহুখিনি আগবঢ়াই লৈ গ'ল মই সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ লগতে অসমীয়া জাতিৰ প্ৰত্যেকজন ব্যক্তিক অভিনন্দন জনাইছোঁ এই ভাষাটো আমাৰ চিৰচেনেহী ভাষা এই ভাষা ধ্ৰুৱতী ভাষা হোৱাৰ ফলত কিবা দুটাকৈ আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ত চৰ্চা গৱেষণাৰ এটা বাট মুকলি হ'ল ৰাষ্ট্ৰীয় পৰ্যায়ত বঁটা দিব লাগিব এই ভাষাটোৰ ব্যৱহাৰ কৰা সাহিত্যিকক বা এই ভাষা গৱেষণাৰ বাবে ৰাষ্ট্ৰীয়ভাৱে দেশৰ সাংস্কৃতিক দপ্তৰে ভূমিকা ল'ব আমি অসম বিধানসভাত থ্ৰী জিৰ' ওৱানৰ আণ্ডাৰত এই বিষয়টো উত্থাপন কৰিছিলোঁ আৰু কেন্দ্ৰীয় চৰকাৰৰ আহ্বান জনাইছিলোঁ যে অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিব লাগে আৰু পৰৱৰ্তী অৱস্থাত বিভিন্নজনৰ সহযোগিতাৰে অসম সাহিত্য সভাই এই প্ৰস্তাৱ উত্থাপন কৰিছিলে অসমৰ শিক্ষা বিভাগে ইয়াৰ যাৱতীয় কাম কাজ কৰিছিলে আৰু শেষত মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ পদক্ষেপত অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিলে আমাৰ সকলোৰে বাবে ইয়াতকৈ আৰু গৌৰৱৰ বিষয় নাই মই ভাবোঁ এই গৌৰৱে গৌৰাম্বিত আমি অসমীয়াই ভৱিষ্যতৰ দিনত আৰু বহু দূৰ আগুৱাই যাব পাৰি আৰু নিশ্চয়কৈ আমি যিখিনি আধুনিক ভাৰতীয় আৰ্য ভাষা কওঁ এই আধুনিক ভাৰতীয় আৰ্যভাষাবিলাকৰ ভিতৰত অসমীয়া এনে এটা পুৰণি ভাষা যিটো ভাষাত আমাৰ সৰু পথাৰে নগাজৰী খনিকৰ গাঁৱৰ শিলালিপি আৱিষ্কাৰ হৈছিল চতুৰ্থ বা পঞ্চম শতিকাৰ বুলি কোৱা যায় গতিকে নিশ্চিতভাৱে তাৰো বহু আগৰ পৰা অসমীয়া ভাষাৰ চৰ্চা চলিছিল লিপি পোৱা গৈছে নীলাচলৰ লিপিয়েই হওক বা অষ্টম শতিকাত দুবৰণিৰ যি লিপি পোৱা গৈছে সেই লিপিয়েই হওক অসমীয়া ভাষাৰ যিবিলাক মধ্যযুগৰ সাহিত্য এই মধ্যযুগৰ সাহিত্যই হওক প্ৰত্যেকটো দিশতে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিব পৰাকৈ বৈশিষ্ট্যৰে সমৃদ্ধ গতিকে অসমীয়া ভাষাই উচিতভাৱেই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছে গতিকে এই ক্ষেত্ৰত কোনো সন্দেহ নাই যে অসমীয়া ভাষা দুহেজাৰ বছৰতকৈ পুৰণি ভাষা আৰু এই ভাষা আমাৰ সকলোৰে বাবে আজিৰ তাৰিখত বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিব পৰাকৈ এটা স্বীকৃতি আহিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এপ